আমি গুৱাহাটী ৰেলৱে ষ্টেচন পালোঁ। আমি গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা এতিয়া বসুৱাল জংচন যিটো ৰেলৱে ষ্টেচন তাৰ টিকেট কাটিম। গতিকে আমি টিকেট কাটিলোঁ, কটাৰ পিছত তেতিয়া প্লেটফৰ্মত গৈ আছোঁ। প্লেটফৰ্মৰ পৰা আমি ট্ৰেইনত উঠিম। বন্ধু বান্ধৱীসকল অপেক্ষা কৰক, আমি অলৰেডি ট্ৰেইনত আছোঁ, ট্ৰেইনৰ ভিতৰত আছোঁ। আমি এতিয়া বসুৱাল জংচনলৈকে যাম। এইমাত্ৰ ষ্টেচনৰ পৰা ওলাইছোঁ, ষ্টেচনৰ পৰা ওলোৱাৰ পিছত এয়া চাওক ধুনীয়া বস্তু এটা দেখা গৈছে। এতিয়া আমি হোটেলত গৈছোঁ, হোটেলত কিবা এটা খাম, খাই পিনে আমি ইয়াৰ পৰা ওলাম। বন্ধু বান্ধৱীসকল, এইটো ইছলামীয়া হোটেল হয়, ইছলামীয়া। আৰু এতিয়া চাওক আমাৰ বাচ্চা বাচ্চা খাই আছে, আমাৰ যিকেইটা ল'ৰা ছোৱালী লৈ গৈছিলোঁ। এতিয়া চাওক মাইকী মানুহে গাড়ী চলাই আছে, চাওকচোন কিমান পৰ্দাত। বন্ধু বান্ধৱী, এতিয়া বসুৱাল জংচনৰ অভিমুখে আমি গৈ আছোঁ, অলপ পিছত বসুৱাল জংচন পাম। বন্ধু বান্ধৱীসকল, এতিয়া চাওক ৱেলকাম টু বসুৱাল জংচন ৰেলৱে ষ্টেচন। এতিয়া এই বসুৱাল জংচন, এইটো এই আগত আছে এইটো ডিপু, বাছ ডিপু, ইয়াত বাছ ৰখায়। চাওক এই বসুৱাল জংচনৰ ভিতৰ পিনে সোমাই আছোঁ, এইটো আগৰ পিনে ডিপু এইটো। বন্ধু বান্ধৱীসকল, এয়া আমি এতিয়া টিকেট কাটিম। টিকেট কাউণ্টাৰ হয়, টিকেট কটাৰ পিছত আমি ইয়াৰ পৰা আকৌ আমাৰ ল'ৰা ছোৱালী য'ত ৰখাই আছোঁ, ইয়াৰ চাওক আমি লিফ্ট দি উঠি আছোঁ। তাৰ আমি ল'ৰা ছোৱালীৰ ওচৰত গৈ আছোঁ, ল'ৰা ছোৱালীৰ ওচৰত গৈ পিনে আমি আকৌ নন্দুৰবা ৰেলৱে ষ্টেচনৰ টিকেট কাটিলোঁ অলৰেডি। এই টিকেট কাটি এতিয়া তাত যাম। ল'ৰা ছোৱালীৰ ওচৰৰ পৰা আমি নন্দুৰবা ৰেলৱে ষ্টেচনৰ অভিমুখে ৰাওনা হ'ম। তাতে দুটামান বজাত ট্ৰেইন আছে। বন্ধু বান্ধৱীসকল, লোকেল ট্ৰেইন আছে আপোনাৰ সন্ধিয়া 5টামান বজাত। এতিয়া আমি ল'ৰা ছোৱালী, আমাৰ ল'ৰা ছোৱালী ইয়াত বহি আছে, টোটেল 40 ল'ৰা ছোৱালী গৈছে। 3 ঘণ্টাৰ পিছত আমি নন্দুৰবা ৰেলৱে ষ্টেচন পাইছোঁ। এইটো ৰেলৱে ষ্টেচন হয় নন্দুৰবাৰ, গতিকে আমি ইয়াৰ পৰা আকৌ যাব লাগিব আকলকুৱা। অলপ ৱেইট কৰক। নন্দুৰবা ৰেলৱে ষ্টেচনৰ বাহিৰৰ লোক জেগা এইখিনি খুব ধুনীয়া লাগিছে চাই পিনে। লেফ্ট চাইডে যিটো তাত অট' চট' ৰাখে, আৰু এয়া চিধা পইণ্ট আগত আছে ৰেলৱে ষ্টেচনখন। আমি ইয়াতে নামিলোঁ, নামি অলপ ঘূৰি ফুকি চালোঁ। এয়া আমাৰ লেফ্ট চাইডত আছে অট' ষ্টেণ্ড, ইয়াত অট' চট' ৰখাই চিধা চিধি ইয়াত বহুত অট' পোৱা যায়, য'তে যায় আপোনালোকে তাৰ ইয়াৰ পৰা অট' লৈ যাব পাৰে। আমি ইয়াৰ পৰা এই লৈ গাড়ী লৈ আমি তাত যাম। অলপ পিছত আমাৰ গাড়ী আহিব, কাৰণ আমাৰ মানুহ বহুত, সেইকাৰণে অলপ ৱেইট কৰিব লাগিব। আমি ইয়াৰ পৰা কলকাতালৈকে যাম। আমি গাড়ীত উঠিলোঁ, এতিয়া আমি যাম আকলকুৱা। জামিয়া ইছলামিয়া ইশাতুল উলুম যিটো মাদ্ৰাছা আছে তাত। বন্ধু বান্ধৱীসকল অলপ ৱেইট কৰক, 1 ঘণ্টামান পিছত আমি গৈ তাত পাম। ধুনীয়া এটা ৰাস্তা, আমি গাড়ীৰ পিছপিনে বহিলোঁ, পিছপিনে বহি বহি ভিডিঅ' শ্বুট কৰি আছোঁ। সদায় আমি ভিডিঅ' আগপিনে কৰোঁ, আজি যিহেতু পিছত বহিছোঁ সেইকাৰণে পিছপিনে ভিডিঅ' শ্বুট হৈ আছে। মাদ্ৰাছা পালোহি। আমাৰ আগত যিকেইটা আছে সব আকলকুৱা ইছলামীয়া ইশাতুল উলুম গোটেইকেইটা মাদ্ৰাছা। বন্ধু বান্ধৱীসকল, আমি মাদ্ৰাছাৰ মেইন গেটলৈকে গৈ আছোঁ, পিছত ভিতৰৰ অংশখিনি দেখুৱাম। আমাৰ লগতে থাকক, অলপ ৱেইট কৰক। বন্ধু বান্ধৱীসকল, এয়া চাওক আগৰ দেখা গৈ আছে এইটো গেট।
মোর তাত মানে বহুত ভিডিও আছিল, সব ডিলেট হয়ে গেল, গতি কারণে অনেক প্রবলেম হয়ে আছে। আগর কেটা মাদ্রাসা ইঞ্জিনিয়ারিং বিভাগ আছে, আর বহুত বহুত বিভাগ আছে, ইডুকেশন আছে, আপনার পলিটিক্যাল সায়েন্সও আছে। গেটওয়ে মাদ্রাসার মেন গেট হয়, এখানে ছাত্র আসছে অ্যাডমিশন লওয়ার কারণে, এটাই মেন গেট হয়। মেন গেটের পিছত আমি আরো একটা ভিতরের অংশখানি দেখে আছো, এইটা একটা বিল্ডিং, ইয়াতে দিনিয়া শিক্ষা দিয়া হয়, প্রথম যেটা প্রথম ইয়াতে পড়া হয়, ধরে ক শ্রেণীর পর যে শিক্ষা পায় এই ইয়ারপা হয়, এইটা ভিতরের অংশখানি চাওক কি ধুনিয়া, কি পরিষ্কার পরিচ্ছন্নতা আছে, কি সাফ চিকুণ, চাইছে না বন্ধুবান্ধবী সকল, মনোরমা দৃশ্য চাওক। এইটাই দিনিয়াত আগত যেটা দেখা গিয়ে আছে, লড়াটো আগত পড়ি আছে। ये लोग खाने के लिए चला गया, देखो बहुत भूख लगा बोल रहा था। ইয়াতে খোৱা বোৱা দিয়ে বন্ধু বান্ধৱী সকল, ইয়াতে আমাৰ ভিডিঅ' সামৰণি মাৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো খুবেই ভাল পাইছে, লাইক শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব।